নমস্কাৰ বন্ধুসকল, ওয়েলকাম বেক টু মাই ইউটিউব চেনেল। আজি মই কেইটামান প্ৰবাদ লৈ আহিছোঁ আপোনালোকৰ মাজলৈ, যিবিলাক আমি সঘনাই ইউজ কৰি আহিছোঁ। গতিকে ভিডিঅ'টো শেষলৈকে চাওক। কেঁচু খান্দোতে সাপ ওলাল। ফ্ৰম দ্য ফ্ৰাইং পান টু দ্য ফায়াৰ। ফ্ৰম দ্য ফ্ৰাইং পান টু দ্য ফায়াৰ। নেক্সটটো হৈছে টকাই সকলো। মনি মেক্স দ্য মেয়াৰ গো। মনি মেক্স দ্য মেয়াৰ গো। টকাই সকলো। নেক্সট হৈছে পাপেই মৃত্যু আনে। দ্য ৱেজেছ অফ দ্য চিন ইজ ডেথ। পাপেই মৃত্যু আনে। দ্য ৱেজেছ অফ দ্য চিন ইজ ডেথ। ধাৰ নাই কষ্টও নাই, আউট অফ ডেথ আউট অফ ডেঞ্জাৰ। ধাৰ নাই কষ্টও নাই, আউট অফ ডেথ আউট অফ ডেঞ্জাৰ। নেক্সটটো হৈছে একে লাফে তাল গছত উঠিব পৰা নাযায়। ডোণ্ট ৰান বিফ'ৰ ইউ কেন ৱাক। একে লাফে তাল গছত উঠিব পৰা নাযায়। ডোণ্ট ৰান বিফ'ৰ ইউ কেন ৱাক।